নমস্কাৰ এই বিশেষ সম্প্ৰচাৰ মাজলৈ আপোনালোকক স্বাগতম মই প্ৰাঞ্জল 2050 চনলৈ হলনি হ'ব পৃথিৱীৰ ৰূপ আৰু তাৰে ভিতৰত ভাৰতবৰ্ষৰ এখন ৰাজ্য কেৰালা অন্তৰ্ভুক্ত হ'ব মধ্য কেৰালা নিউ জাৰ্চিৰ এটা বিশেষ গোট আৰু ক্লাইমেট চেন্ট্ৰেল নামৰ এই গোটটোৱে এটা মডেল উপস্থাপন কৰিছে সেই মডেলটো তেওঁলোকে কৈছে যে 2050 চনলৈকে পৃথিৱীৰ বিভিন্ন প্ৰান্তৰ যি ৰূপ হলনি হ'ব তাৰ ভিতৰত মধ্য কেৰালাৰ কিবাটা অঞ্চল থাকিব সাগৰ পৃষ্ঠ 1 মিটাৰ উচ্চতালৈ আহিব 2050 চনত আৰু তাৰ ফলত মধ্য কেৰালাৰ বহুকেটা অঞ্চল প্ৰভাৱিত হ'ব বিশেষকৈ সাগৰীয় উপকূলবৰ্তী যিবোৰ অঞ্চল আছে চাৰিখন জিলাৰ কথা কোৱা হৈছে আৰু বিশেষ বিশেষ চাৰিখন জিলাৰ অঞ্চল কেইটামানৰ কথা কোৱা হৈছে যিকেইটা অঞ্চল সাগৰৰ পানীয়ে পুৰাই পেলাব সিন মুকাম নোহোৱা হৈছে সেই অঞ্চল কেইটা আৰু সেই অঞ্চলসমূহত থকা লোকসকল স্বাভাৱিকতে তাৰপৰা ইয়াৰ পূৰ্বে আঁতৰি যাব লাগিব কিন্তু সেই অঞ্চলবোৰৰ অৱস্থা একেবাৰে শোচনীয় হৈ পৰিব পানীৰে একাকাৰ হৈ পৰিব এটা সময়ত যে হিবোৰ মাটি আছিল বা সাগৰৰ বালিৰে পৰিপূৰ্ণ এটা অঞ্চল আছিল হিয়া সিন মুকাম কেতিয়াও নাথাকিবগৈ মানুহে আৰু সেই অঞ্চলটো এই ৰূপত 2050 চনলৈকে দেখা নাপায় সেই অঞ্চলটো এক প্ৰকাৰ সাগৰৰ মাজত বিলীন হোৱাৰ ৰূপতে মানুহে দেখা পাব চাৰিখন ডিস্ট্ৰিক্ট ভাৰতবৰ্ষৰ কেৰালা ৰাজ্যৰ এই চাৰিখন ডিস্ট্ৰিক্ট বা চাৰিখন জিলা সম্পূৰ্ণৰূপে সাগৰ পৃষ্ঠৰ তলত সাগৰ পৃষ্ঠৰ পানী বৃদ্ধি পোৱাৰ ফলতে 2050 চনলৈকে এইসমূহ জিলাৰ অৱস্থা পানীৰে পৰিপূৰ্ণ হৈ পৰিব এই বিশেষ যি গৱেষণা কৰা হৈছে বা আগন্তুক দিনৰ বাবে যিখিনি তেওঁলোকে প্ৰজেকচন হিচাপে আগবঢ়াইছে সেই প্ৰজেকচনৰ মূল কাৰণ কি বৰ্তমান পৃথিৱীত গোলকীয় উষ্ণতা বৃদ্ধি হৈ আছে আমি সকলোৱে সেই সন্দৰ্ভত কথা পাতি থাকো যাক ইংৰাজীত গ্লোবেল ৱাৰ্মিং বুলি কওঁ এই গোলকীয় উষ্ণতা বৃদ্ধিৰ বহুকেইটা কাৰক আছে মানুহৰ সৃষ্ট কাৰকো আছে লগতে প্ৰাকৃতিক কিছু কাৰকো আছে আৰু এণ্টাৰ্কটিকাৰ দৰে যিবোৰ বৰফাবৃত স্থান সেইবোৰৰ বৰফ লাহে লাহে গলিবও ধৰিছে ইয়াত আন এটা বৈজ্ঞানিক ভিত্তিও দিয়া হয় যে এটা সময় আছিল যে পৃথিৱীৰ উপগ্ৰহ চন্দ্ৰৰ সৈতে ভাৰতৰ দূৰত্ব বহুত বেছি নাছিল আৰু সেই দূৰত্ব এতিয়া লাহে লাহে বৃদ্ধি পাই গৈ আছে এটা সময় আছিল যেতিয়া পৃথিৱীত 4 ঘণ্টা কেৱল দিন আছিল এটো বহুত পুৰণি যুগৰ কথা কৈছো মই ডাইনোসৰৰ যুগৰ কথা বুলি আপোনালোকে অনুমান কৰি ল'ব পাৰে মানে ইমান পুৰণি তেতিয়া পৃথিৱীত দিনৰ ভাগৰ সময় আছিল মাত্ৰ 4 ঘণ্টা আৰু তেতিয়া চন্দ্ৰৰ সৈতে পৃথিৱীৰ দূৰত্ব এতিয়াৰ তুলনাত বহুত উচ্চৰ আছিল কিন্তু এতিয়া সেই চন্দ্ৰ পৃথিৱীৰ পৰা লাহে লাহে দূৰলৈ গতি কৰিবলৈ ধৰিছে আজিৰ পৰা হয়তো শ শ বছৰ পাছত চন্দ্ৰ পৃথিৱীৰ পৰা আঁতৰি যাব বহুত দূৰত আৰু তেতিয়া হয়তো যি আমি মধ্যাকৰ্ষণ শক্তিৰ কথা কওঁ বা গ্ৰেভিটিৰ কথা কওঁ সেইবোৰ একেবাৰে পৰিৱৰ্তন হৈ যাব হয়তো পৃথিৱী বাসোপযোগী হৈ নাথাকিব সেইটো বাৰু আন এটা বিশ্লেষণাত্মক বিষয় কিন্তু ইয়াৰ বৈজ্ঞানিক ভিত্তিটো মই কৈ থলোঁ লাহে লাহে চন্দ্ৰ এতিয়া পৃথিৱীৰ পৰা দূৰলৈ যাব ধৰিছে যাৰ ফলত জোৱাৰ ভাটাবোৰ আহিছে বা পানীৰ পৃষ্ঠ উফন্দি উঠিব সিও এটা কাৰণ কিন্তু সিমানো দূৰলৈ যোৱা নাই কিছু চেণ্টিমিটাৰকৈ দূৰলৈ গৈ আছে আৰু শ শ বছৰ পাছত হয়তো চন্দ্ৰ পৃথিৱীৰ পৰা বহুত দূৰলৈ যাব পাৰে সেইটো বৈজ্ঞানিকসকলে বা বিজ্ঞানীসকলে আশংকা কৰে কিন্তু ইও ইয়াৰ এটা কাৰণ হ'ব পাৰে লগতে আমি কৈছোঁ যে এণ্টাৰ্কটিকাৰ দৰে যিবোৰ বৰফাবৃত স্থান আছে য'ত বৰফ গলিবলৈ ধৰিছে বৰফ গলি দিব ধৰিছে কাৰণ সেই বৰফবোৰ গলাৰ কাৰক বহুতো আছে মানৱ সৃষ্ট বহু কাৰণ আছে ঔদ্যোগিক কল কাৰখানা বাঢ়িছে যাৰ বাবে ওজন স্তৰৰ বিলুপ্তি হৈছে বহুত ঠাইত ওজন স্তৰত ফাট মেলিছে ওজন স্তৰত ফাট মেলাৰ বাবে অতি বেঙুনীয়া ৰশ্মিৰ প্ৰৱেশ ঘটিছে আৰু লগতে আন কিছুমান কাৰকৰ বাবে বৰফ গলিছে যাক গ্লোবেল ৱাৰ্মিং বুলি ইংৰাজীত কোৱা হয় গোলকীয় উষ্ণতা সেই গোলকীয় উষ্ণতা বৃদ্ধিৰ বাবে বৰফ গলিছে সেই বৰফ গলি এতিয়া লাহে লাহে সাগৰৰ পানী বৃদ্ধি হৈছে আৰু 2050 চনলৈকে সেইটো প্ৰাৰম্ভিক ৰূপত পৃথিৱীবাসী দেখা পাব বিভিন্ন প্ৰান্তত আৰু তাত প্ৰভাৱিত হ'ব ভাৰতবৰ্ষৰ কেৰালা ৰাজ্যখন মধ্য কেৰালাৰ উপকূলবৰ্তী যিবোৰ অঞ্চল আছে সেই অঞ্চলবোৰ পানীত বুৰ যাব আৰু সেই অঞ্চলবোৰ পানীত বুৰ যোৱাৰ ফলতেই সেই অঞ্চলবোৰৰ পৰা মানুহ আঁতৰিবলৈ বাধ্য হ'ব আৰু পানীৰে একাকাৰ হৈ পৰিব আৰু এই স্বাভাৱিকতে আশংকাজনকো হয় আমাৰ বাবে কিন্তু সেই আশংকা খবৰটো একেবাৰে আমি বিজ্ঞানৰ দৃষ্টিভংগীৰে চাব লাগিব কাৰণ বিজ্ঞানে কি কৈছে বিজ্ঞানী ইয়াৰ কাৰকবোৰো দেখুৱাই দিছে সমান্তৰালভাৱে ইয়াক প্ৰতিৰোধ কৰাৰ কিবা প্ৰণালী আছে নেকি সেইবোৰো আমি চাব লাগিব এতিয়াও সময় আমাৰ হাতত আছে নেকি আজি 2030 চন হৈছে 2050 চনলৈকে এতিয়াও কিবা বছৰ আছে কিন্তু এই নিৰ্দিষ্ট সময়ৰ ভিতৰত আমি প্ৰতিৰোধ কেনে ধৰণে কৰিম কিয় এটা গৱেষণাৰ বিষয় আৰু আমি আশা কৰিছো বিজ্ঞানীসকলে এইবোৰ বিষয় ভালদৰে গৱেষণা কৰিব আৰু মানৱ সমাজক জীয়াই ৰখাৰ বাবে বা আমাৰ জাতিটোক জীয়াই ৰখাৰ বাবে পৃথিৱীখন বাসোপযোগী কৰি ৰখাৰ বাবে বিজ্ঞানে যি যি পৰামৰ্শ আগবঢ়ায় সেইবোৰো আমি অতি গুৰুত্ব সহকাৰে গ্ৰহণ কৰিব লাগিব এই অনুবাদ আপোনালোকৰ মতামত কি জনাওক আমাৰ কমেণ্ট বক্সত ধন্যবাদ জনাইছো নমস্কাৰ